নমস্কাৰ বন্ধুসকল, আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টো এজনী গাভিনী গাহৰি কেনেকৈ যতন ল'ব আৰু কিমান পৰিমাণে দানা দিব, লগতে ক্ৰছ কৰা কিমান দিনৰ পাছত পোৱালি দিয়ে, সকলোবোৰ কথা এই ভিডিঅ'টোত গম পাব। ভিডিঅ'টো শেষলৈকে চাই থাকক। বহুতৰ মনত এটা ডাউট থাকে যে গাহৰিজনী ছাৰ্ভিচ কৰাৰ পাছত ছাৰ্ভিচটো ছাকচেছ হ'ল নাই, সেইটো জানিবলৈ আকৌ 21 দিন ৰখিব লাগিব। যদি 21 দিনত আকৌ হিটত আহে তেতিয়া গম পাব কি ছাৰ্ভিচটো ছাকচেছ হোৱা নাই। গাহৰিজনী ক্ৰছ দিয়া 15 দিনমান প্ৰায় দানা পৰিমাণে অলপ কমাই দিব লাগে। লাহে লাহে আকৌ বঢ়াই দিব। পোৱালি দিয়া 10 দিনমান আগত আকৌ দানাৰ পৰিমাণটো কমাই দিব, তেতিয়া পোৱালি সংখ্যাটো অলপ বেছি পোৱা যায়। আৰু গাহৰিজনী একো ইনজেকশ্যন নিদিব, আৰু লগতে একেটা কোঠাত কেইবাজনী গাহৰি একেলগত ৰাখিব নালাগে। তাৰ ফলত কি হয়, ইটো কাজিয়া লাগি পোৱালি নষ্ট হোৱাৰ সম্ভাৱনা থাকে। আৰু গাহৰিজনী 114 দিনৰ পৰা 120 দিনৰ ভিতৰত পোৱালি দিয়ে। সেইকেইদিন চাই থাকিব লাগে গাহৰিজনী। আৰু যদি খেৰ নাপায় কলপাত যোগাৰ কৰি থ'ব লাগে।